নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বিহুৰ আনন্দৰ মাজতে এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰংজুলিত। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। বিহুৰ আনন্দৰ মাজতে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল ৰংজুলিত। আৰু দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল দুজনকৈ যুৱকৰ। আৰু গুৱাহাটীৰ পৰা গোৱালপাৰালৈ গৈ থকাৰ সময়তে দুৰ্ঘটনা সংঘটিত হ'ল। ৰৈ থকা আল্ট্ৰাবাছত প্ৰচণ্ড খুনা মাৰিলে দুই বাইক আৰোহীয়ে। আৰু মৃত্যু হোৱা যুৱক দুজন গোৱালপাৰাৰ পবিত্ৰ দাস আৰু সঞ্জয় ৰায় বুলি জানিব পৰা গৈছে। ৰংজুলিত বিহু খাই নিশা ঘৰলৈ উভতি যোৱাৰ পথতেই সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। আৰু এই পথ দুৰ্ঘটনাত এতিয়া শোকৰ ছাঁ পৰা পৰিলক্ষিত হৈছে সমগ্ৰ অঞ্চলজুৰি। বিহুৰ আনন্দৰ মাজতেই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল ৰংজুলিত। আৰু দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল দুজনকৈ যুৱকৰ। ৰৈ থকা এখন আল্ট্ৰাবাছত প্ৰচণ্ড খুনা মাৰিলে দুই বাইক আৰোহীয়ে। আৰু মৃত্যু হোৱা যুৱক দুজন গোৱালপাৰাৰ পবিত্ৰ দাস আৰু সঞ্জয় ৰায় বুলি জানিব পৰা গৈছে। প্ৰাইমেটৰ আনখন স্ক্ৰীণত আমি আল্ট্ৰাবাছখনৰ থ্ৰী চিত্ৰ দেখুৱাইছোঁ। AS25BC8379 বুলি জানিব পৰা গৈছে আল্ট্ৰাবাছখনৰ নাম্বাৰ। আৰু ৰৈ থকা আল্ট্ৰাবাছখনত এইখন মটৰচাইকেলে প্ৰচণ্ড জোৰেৰে খুন্দা মৰাৰ ফলতে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হ'ল বুলি ইতিমধ্যে জানিবলৈ দিছে স্থানীয় সাংবাদিকে। আৰু গুৱাহাটীৰ পৰা গোৱালপাৰালৈ গৈ থকাৰ সময়তে দুৰ্ঘটনা সংঘটিত হ'ল। আৰু বিহুৰ আনন্দৰ মাজতেই বাইক আৰোহীয়ে ৰৈ থকা আল্ট্ৰাবাছত প্ৰচণ্ড জোৰেৰে মাৰিলে খুন্দা। আৰু AS18B5484 নম্বৰৰ এখন মটৰচাইকেলেৰে প্ৰচণ্ড জোৰেৰে খুন্দা মাৰিলে এখন ৰৈ থকা আল্ট্ৰাবাছত। আৰু তাৰ পাছতে থিতাতে মৃত্যু হ'ল দুগৰাকী যুৱকৰ। ৰংজুলিত বিহু খাই নিশা ঘৰলৈ উভতি যোৱাৰ পথতে সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। আৰু বিহুৰ আনন্দ উল্লাস কৰি ঘৰ গৈ উভতি নাপালে এই দুজন যুৱক। মৃত্যু হোৱা যুৱক দুজন গোৱালপাৰাৰ পবিত্ৰ দাস আৰু সঞ্জয় ৰায় বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে। মন্তব্য হে পৰিছে, শুনা দিছোঁ। কাষ্টপুৰা নিবাসী অৰিজিনেলি সেই গোৱালপাৰা সেই ঘৰ বান্ধিছে। সি ইয়াতে উৰুকা দিনাখন খানা খাই সি ঘৰত যাম বুলি সেইনা ওলাই আহিছিল দুজন বন্ধুৰ সৈতে, এজন বন্ধুৰ সৈতে। আহি পেলাই সিহঁতে দৰংগিৰি আৰু কাছাদলৰ মাজত এখন ৰাস্তাত ৰাখি থোৱা গাড়ী কিবা কাৰণত হয়তো পিছপানৰ পৰা লাগি গ'ল। লাগি যোৱাৰ পিছত ৰাস্তাতে স্ফুট হোৱা বুলি আমি গম পালোঁ। ৰাতি প্ৰায় 8:30-8:30 সেই ঘৰত যাম বুলি হেনা ওলাই আহিছিল দুজন বন্ধুৰ সৈতে। এজনৰ নাম হ'ল পবিত্ৰ দাস, মোৰ ভাই। কিমান হ'ব বয়স? বয়সটা 41 বছৰমান হ'ব। আৰু এজন এজন হ'ল সঞ্জয় ৰায়, তেওঁৰ বয়স 43 হ'ব। সঞ্জয় ঘৰ অজনী গোৱালপাৰা, গোৱালপাৰা শাস্তি নগৰ। আৰু তেওঁ কাষ্টপুৰা নিবাসী অৰিজিনেলি সেই গোৱালপাৰা সেই ঘৰ বান্ধিছে। সি ইয়াতে উৰুকা দিনাখন খানা খাই সি ঘৰত যাম বুলি হেনা ওলাই আহিছিল দুজন বন্ধুৰ সৈতে, এজন বন্ধুৰ সৈতে। আহি পেলাই সিহঁতে দৰংগিৰি আৰু কাছাদলৰ মাজত এখন ৰাস্তাত ৰাখি থোৱা গাড়ী কিবা কাৰণত হয়তো পিছপানৰ পৰা লাগি গ'ল। লাগি যোৱাৰ পিছত ৰাস্তাতে স্ফুট হোৱা বুলি আমি গম পালোঁ। ৰাতি প্ৰায় 8:30-8:30 সেই ঘৰত যাম বুলি হেনা ওলাই আহিছিল দুজন বন্ধুৰ সৈতে। এজনৰ নাম হ'ল পবিত্ৰ দাস, মোৰ ভাই। কিমান হ'ব বয়স? বয়সটা 41 বছৰমান হ'ব। আৰু এজন এজন হ'ল সঞ্জয় ৰায়, তেওঁৰ বয়স 43 হ'ব। সঞ্জয় ঘৰ অজনী গোৱালপাৰা, গোৱালপাৰা শাস্তি নগৰ। আৰু তেওঁ পবিত্ৰ দাস গোৱালপাৰা শাস্তি নগৰতে ঘৰ মানছে, তেওঁ ওচৰা আছে।